আজি পুনৰ মোৰ আন এটি স্বৰচিত কবিতা পাঠ কৰিবলৈ ওলাইছোঁ। কবিতাৰ শিৰোনাম নিসংগতাৰ অনুভৱ। মই যেতিয়া অনুভৱ কৰোঁ অকলশৰীয়া, তেতিয়া তুমি মোৰ শূন্য হৃদয়ত কবিতাৰ কুকি হৈ থাকিবা। নিয়ৰৰ মুকুতা পিন্ধি শৰতে যেতিয়া আনে শীতৰ বতৰা, তেতিয়া তুমি মোৰ শাৰদী পদূলিত শুভ্ৰ শেৱালি হৈ ফুলিবা। অভিসাৰী নিশাবোৰ অকলশৰে উজাগৰি আবেগক সাবটিম যেতিয়া, তেতিয়া নিদ্ৰা হৈ তুমি মোৰ ক্লান্ত দুচকু সাবটি ধৰিবা। পক্ষীৰ কাকলিত কোমল ৰ'দালিয়ে নিশা ভেদি হাঁহিব যেতিয়া, তেতিয়া তুমি মোক পূবৰ ৰঙা বেলি হৈ জগাবা। ধন্যবাদ।